উচ্চতর মাধ্যমিক চূড়ান্ত বর্ষৰ পৰীক্ষাৰ ফলাফলক লৈ এই মুহূৰ্তত আহিছে এটা লেটেষ্ট খবৰ। এটা অত্যন্ত জৰুৰী খবৰ যে এইচএছৰ পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব, ইয়াক লৈ যিহেতু সকলো পৰীক্ষাৰ্থী চিন্তিত। আৰু আমি আপোনালোকক আজি ৰাতিপুৱা জনাইছিলোঁ যে এইচএছৰ ফলাফল খুব সম্ভৱতঃ শিক্ষা সংসদে 5 জুন তাৰিখে ঘোষণা কৰিব পাৰে। ইয়াৰ লগতে আমি আপোনালোকক কৈছিলোঁ যে এইচএছৰ ফলাফলৰ URL টেষ্টিঙৰ কাম কাজ আজি আৰম্ভ হৈছে। আৰু এই মুহূৰ্তত এটা শেহতীয়া খবৰ এপ্লিকেশ্যনৰ মানুহজনৰ পৰা লাভ কৰিব পাৰিছোঁ যে এই ফলাফল চেকিঙৰ URL টেষ্টিঙৰ কাম কাজ ইতিমধ্যে বোৰ্ডে সম্পন্ন কৰিছে আৰু অতি শীঘ্ৰেই শিক্ষাৰ্থীসকলে লাভ কৰিব এইচএছৰ ফলাফল। কিন্তু 5 জুন তাৰিখে ফলাফল দিয়াৰ যি খবৰটো আহিছিল, ইয়াৰ কোনো কনফাৰ্মেশ্যন এতিয়ালৈকে লাভ কৰিব পৰা নাই। যদিও মই ভাবিছিলোঁ যে আজি ৰাতিৰ ভাগতে এই কনফাৰ্মেশ্যনটো মানুহজনৰ পৰা লাভ কৰিম, কিন্তু তেওঁ জনাইছে যে 5 জুন তাৰিখে ফলাফল দিয়াৰ কোনো কনফাৰ্মেশ্যন এতিয়ালৈকে তেওঁলোকে বোৰ্ডৰ পৰা লাভ কৰা নাই, যদিও বোৰ্ডে ইতিমধ্যে সম্পন্ন কৰিছে ফলাফল চেকৰ URL টেষ্টিঙৰ কাম কাজ। ইয়াৰ অৰ্থ হৈছে যে শিক্ষা সংসদ সম্পূৰ্ণৰূপে ফলাফল ঘোষণাৰ বাবে সাজু। আৰু যদি 5 জুন তাৰিখে সঁচাকৈ ফলাফল ঘোষণা কৰা হয়, তেনেহ'লে তেওঁলোকে অহাকালি ইয়াৰ ফাইনেল কনফাৰ্মেশ্যনটো লাভ কৰিব। আৰু আপোনালোকে এই চেনেলৰ জৰিয়তে এই খবৰটো লগে লগেই পাই যাব। ইয়াৰ বাবে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে এই ফাইনেল কনফাৰ্মেশ্যনটো আপোনালোকে মিছ নকৰে আৰু সকলোতকৈ আগতে জানিব পাৰে এইচএছৰ ফলাফল ঘোষণাৰ চূড়ান্ত খবৰটো।